নমস্কাৰ, দ্য প্ৰাইম টাইম শ্ব'লৈ স্বাগতম। ষ্টুডিঅ'ত মই পাপৰি। প্ৰথমতে এটা গুৰুত্বপূৰ্ণ খবৰ আৰু আজিৰ দিনটোৰ অতি গুৰুত্বপূৰ্ণ খবৰ। গুৱাহাটীত কোভিড ৰোগীক ঘৰত থকাৰ সুবিধা প্ৰদান কৰা হৈছে, অৰ্থাৎ কাইলৈৰ পৰা হোম আইছ'লেচনৰ সুবিধা প্ৰদান কৰা হৈছে। গুৱাহাটীত ৰোগীক দিয়া হ'ব অক্সিমিটাৰ, বিনামূলীয়াকৈ যোগান ধৰা হ'ব প্ৰাথমিক ঔষধ, মুকলি কৰা হৈছে টেলিমেডিচিন সেৱা। 104 নম্বৰত আপুনি ফোন কৰিলে সেই সেৱা লাভ কৰিব পাৰিব। পৰৱৰ্তী সময়ত ৰাজ্যৰ অন্য প্ৰান্ততো কৰা হ'ব হোম আইছ'লেচনৰ সুবিধা। টুইটযোগে জনালে হিমন্ত বিশ্ব শৰ্মাই। মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই টুইটযোগে এই কথা সদৰি কৰিছে। আমি সেই টুইটটো দেখুৱাইছোঁ আৰু যিহেতু এই বিষয়ে অধিক চৰ্চা চলি আছিল ৰাজ্যত, কাৰণ ইয়াৰ পূৰ্বেও দেখিবলৈ পোৱা গৈছিলে যেতিয়া দিল্লী চৰকাৰত হোম কোৱাৰেণ্টাইনৰ কথা আহি পৰিছিলে বা হোম আইছ'লেচনৰ কথা আহি পৰিছিলে, তাৰ পৰৱৰ্তী সময়ত অসমতো বহুতে আশা কৰিছিলে যাতে হোম আইছ'লেচনৰ কথা আহি পৰে বা ঘৰতে থাকে যিসকল এছিমটমেটিক লোক তেওঁলোকে যাতে ঘৰতে থাকিব পাৰে যদিহে পৰ্যাপ্ত সুবিধা ঘৰত থাকে। ঠিক তেনেধৰণে দেখিবলৈ পোৱা গৈছিলে যে মন্ত্ৰীগৰাকীয়ে সেই সময়ছোৱাত যিখিনি নীতি নিৰ্দেশনা আছিল সেয়া সংবাদ মাধ্যমযোগে ঘোষণা কৰিছিলে যে আপোনাৰ ঘৰত যদি পৰ্যাপ্ত সুবিধা থাকে, যদিহে বয়োজ্যেষ্ঠ লোক নাই বা পিতৃ মাতৃ নাই বা বাথৰুম আপোনাৰ যদি সুকীয়াকৈ আছে বা ৰুমৰ পৰা অলপ দূৰত আছে বা আপুনি যদি এটা ফ্লেটত বাস কৰে তেতিয়াহ'লে সেই এপাৰ্টমেণ্টটো লোকৰ যদি কোনো অসুবিধা নাই, তেওঁলোকে যদি এখন ন' অবজেকশ্যন চাৰ্টিফিকেটত তেওঁলোকে ছাইন কৰি দিয়ে বা চিকিৎসক যদি লগত থাকে, চিকিৎসকৰ উপৰিও এখন বাহন য'ত আপোনাৰ যদি হঠাতে আপুনি অধিক ৰোগাক্ৰান্ত হৈ পৰে তেতিয়াহ'লে আপুনি হস্পিটেললৈ যাবলৈ পৰাকৈ যদিহে সুবিধা থাকে তেতিয়াহ'লেহে হোম আইছ'লেচনত থাকিব পাৰিব। কিন্তু এতিয়া আজিৰ দিনটো যিটো টুইট, সেই টুইটযোগে এইটো এটা ভাল খবৰ পুৰিয়ে ক'ব পাৰি আৰু বহুতৰে বাবে হয়তো এক স্বস্তিৰ নিশ্বাস বুলিও এই ক্ষেত্ৰত ক'ব পাৰি, কাৰণ নতুনকৈ ঘোষণা কৰা হৈছে। টুইটযোগে এই কথা জনাইছে যে কাইলৈৰ পৰা হোম আইছ'লেচনৰ সুবিধা গুৱাহাটী মহানগৰীত প্ৰদান কৰা হৈছে। যদিহে কোভিড-19 ৰোগত আপুনি আক্ৰান্ত হৈছে, আপুনি এছিমটমেটিক, তেতিয়াহ'লে আপোনাক অক্সিমিটাৰ দিয়া হ'ব, বিনামূলীয়াকৈ প্ৰাথমিক ঔষধসমূহ যোগান ধৰা হ'ব, আপুনি আপোনাৰ ঘৰতে থাকিব পাৰিব, আছুতীয়াকৈ থাকিব পাৰিব আৰু সেয়া নিজাববীয়া আপুনি নিজে যিখিনি নীতি নিৰ্দেশনা আছে বা প্ৰত্যেকগৰাকী ব্যক্তি এতিয়া জানে যে কেনেধৰণে আমি সেই নীতি নিৰ্দেশনা পালন কৰিব লাগে, গতিকে সেই অনুপাতে আপুনি ঘৰতে থাকিব পাৰিব। 104 নম্বৰ মুকলি কৰি দিয়া হৈছে। জ্যেষ্ঠ চিকিৎসক ডক্টৰ গৌতম খাউণ্ট আমাৰ সৈতে আছে। আমি সেই সুবিধাসমূহৰ সন্দৰ্ভত তেওঁৰ পৰা কিছু কথা জানিব বিচাৰিম। ডাঙৰীয়া, বাতৰি মাজলৈ আপোনাক স্বাগতম জনাইছোঁ আৰু লগতে আমি আপোনাৰ পৰা এই কথাও জানিব বিচাৰিম যে হোম আইছ'লেচনৰ কথা ইতিমধ্যে টুইটযোগে জনোৱা হৈছে, গতিকে এয়া নিশ্চিতভাৱে এটা ভাল খবৰ। গতিকে এই সময়ছোৱাত আমি কেনেকৈ থাকিব লাগিব সেই সন্দৰ্ভত আপোনাৰ পৰা আমি কিছু কথা জানিম। হয়, হোম আইছ'লেচন বহুতে বিচাৰিছিলে কিন্তু প্ৰথম চোৱা গভৰ্ণমেণ্টে দিয়া নাছিলে। কিয়? কাৰণ প্ৰথমতে মানুহৰ বেছিভাগ যেতিয়া টেষ্ট কৰা হৈছিলে হয়তো তেওঁলোকৰ চিম্পটম আছে বা তেওঁলোকৰ খুব ষ্ট্ৰং এক্সপ'জাৰৰ হিষ্ট্ৰী আছে য'ত নেকি তেওঁলোকে ডেফিনেটলি বেমাৰটো তেওঁলোকৰ লক্ষণ দেখা দিব কিছুদিনৰ পিছতে। সেইকাৰণে গভৰ্ণমেণ্টে সেইটোত ৰিস্ক লোৱা নাছিলে সেইটো সময়ত। এতিয়া যিহেতু আমাৰ টেষ্টিং খুব ৰেণ্ডম টেষ্টিং বুলি কয় যিটো হৈছে, সকলো জেগাতে কাউণ্ট মানে চেণ্টাৰ বহিছে, প্লাছ মানুহে নিজে গৈ পেলাই ভলণ্টিয়াৰলি স্বেচ্ছাই গৈ পেলাইও টেষ্ট কৰিবগৈ পাৰে। এনেকুৱা হোৱাৰ ফলত এতিয়া বহুত তেনেকুৱা কেৰিয়াৰ ষ্টেটত থকা মানুহ ওলাব পাৰে যিবোৰ মানুহৰ লক্ষণ একো নাই কিন্তু তেওঁলোকৰ অলপমান ভাইৰাছ আছে হয়তো, যে তেওঁলোকে যিখিনি সাৱধানতা, ঘৰত যদি সুবিধা আছে, যদি ঘৰ খুব মানে অভাৰ ক্ৰাউডেড ঘৰ নহয় য'ত নেকি নিজৰ বাথৰুমটো এটলিষ্ট বেলেগে থাকে আছে, সেই মানুহখিনি ঘৰতে থাকিব পাৰিব। চৰকাৰে যিখিনি সুবিধা দিব বুলি আপোনালোকে অলৰেডি কৈছে, তেতিয়াহ'লে একেবাৰে প্ৰব্লেম নাই। কাৰণ চৰকাৰেও এটা হেঁচা কমি যাব, কাৰণ এইটো বহুতখিনি অৰ্থনৈতিক হেঁচা তেওঁলোকৰ ওপৰতো আছে। ঘৰত থাকি পেলাই মানুহে যদি সেইখিনি কৰিব পাৰে মানুহৰ নিজৰো সুবিধা, কাৰণ এতিয়া বহুতখিনি ষ্টিগমাটো এইটো লৈ পেলাইও থাকে ন, যে মোক একাকৰীয়া কৰি দিব, মই ক'ৰবাত সোমাই থাকিমগৈ, এনেকুৱা ধৰণৰ ভয় খাই থাকে বহুত মানুহে। হয় হয় নিশ্চয়, এই যিটো ষ্টিগমা, যিটো ভয় খাই থাকে, সঁচাকৈয়ে চাবলৈ গ'লে এই মুহূৰ্তত আচলতে প্ৰত্যেকগৰাকী ব্যক্তিয়ে জানে যে কোভিড-19 পজিটিভ মানে বহু বিশেষ এটা ভয় খাব লগা নাই, বা যিহেতু দেখিবলৈ পোৱা গৈছে যে এই চিম্পটমেটিক হ'লে নিজে নিজে হয়তো মানুহজন ঠিকো হৈ গৈছে, কাৰণ সুস্থ হোৱাৰ সংখ্যা বেছি, মৰ্টেলিটিৰ সংখ্যা কম। গতিকে কিন্তু ভয়টো ক'ত থাকে যে এই ধৰি লওক ডক্টৰ কোৱাৰেণ্টাইন চেণ্টাৰত যাব লাগিব, তাত বা কেনেকুৱা এটা পৰিৱেশত আমি থাকিম, ঘৰত সন্তান এৰি মাতৃগৰাকী যাব লাগিব, এই যে এটা মানসিক ভয়, এটা আশংকা আছিলে, এতিয়া এই যিটো কথা কোৱা হৈছে হোম আইছ'লেচনৰ সুবিধাটো দিয়া হৈছে, গতিকে নিশ্চিতভাৱে ই প্ৰত্যেকৰ বাবে এক স্বস্তিৰ নিশ্বাস বুলিও কিন্তু ক'ব পাৰি। হয়, খালি মানুহ নিজেও অকণ সাৱধান হ'ব লাগিব যে হোম আইছ'লেচনত থাকিলে তেওঁলোকে যিহেতু এজন
ডাক্তর বা নার্সর তত্ত্বাবধানত না থাকিব তেওঁলোক নিজে সজাগ হব লাগিব তেওঁলোকে গম পাব লাগিব নিজের শরীরটা বুঝি পাব লাগিব যে অকমান যে শরীর গন্ডগোল হওয়া যেন লাগিছে তেওঁলোকে যাতে সহজ সোনকালে রিপোর্ট করে একেবারে ক্রাইসিস এটা হবলে যাতে রয়ে না থাকে কারণ এই রোগটোর প্রথম সপ্তাহটোত এই সিমটমেটিক হয়ে থাকে মানুষজনের একো লক্ষণ না থাকে মানুষজনে খালি বেমারটা সুমাইছে ধর তার ভিতর তার পিছর সপ্তাহটোত লক্ষণবোর দেখা সুযোগ এই সময়তে মানুষ সাবধান হব লাগে কারণ কারোবার হয়তো অকমান জ্বর জারি হয়ে পেলায় শেষ হয়ে পেলায় কারবার কিন্তু তারপর উখা চুখা লওয়ার যে সিকুয়েলি সেই সেই বস্তুটলে এটা হবল দিব নালে কারণ এটা আরম্ভণিতে আজি মার্চ মাহত ট্রিটমেন্টটা ইমান ক্লিয়ার নাছিলে আমার আমি না নেজানিছিল যে কি কি করব লাগে কিন্তু এটা আপনাদের দেখিছে যে কিমান বয়সস্থ মানুষ বাঁচি উলাইছে যদিও আমি মানুষ ঢুকুয়ার খবর পাই আছো কিন্তু বহুত মানুষ ভাল হয়ে আরোগ্য হয়ে উলাই আছে এটা আইসোলেশন হোম আইসোলেশন যেটা কথা আহি পড়ে তাত ধরলক এনেকুয়া কোনটো পর্যায়ে পোয়ার লাগে লাগে আমি চিকিৎসকর হইতে আমি যোগাযোগ করিব পারিম বা ধরলক কেনে ধরনে আমি চিকিৎসালয়লে যাব পারিম তার কোনো কথা বা কোনো তথ্য আছে নেকি মানে এটা কথা আপনি কলে মই অবশ্য পড়া নাই সরকারের যেটু বিজ্ঞাপন লাইছে আপনি কলে যে তেনকে পালস অক্সিমিটারও দি দিব বলি কইছে হয় আর বিনামূলিয়া কই ওষুধ যোগান ধরব হয় দরব মানে কেনেকুৱা প্যারাসিটামল এনেকুৱা ধরনের দরবেই দিব আর বড় বিশেষ একটু দরব নালাগে আর খালি মানুষজনে নিজেই পালস অক্সিমিটার দি একদম সহজ কাম অক্সিজেন তো চাই থাকিব লাগে আর নিজেও যদি পালস অক্সিমিটার অক্সিজেন বোলে ঠিক আছে বোলে 94 দেখাইছে কিন্তু তেওঁ যদি উশাহ লওয়াত কিবা দিগদারি পাইছে তেওঁ যদি বোলে ডায়রিয়া ডিসেন্ট্রি বেশিকে হয়েছে তেওঁ বোলে কাহ বেশিকে হয়েছে তেওঁ লগে লগে রিপোর্ট দিব লাগে তেওঁক আকৌ এসেসমেন্ট করে চাব দরকার হলে তেওঁক হসপিটালে শিফট করব তেতিয়ালে তেতিয়া আৰু এটা নাম্বার দি দিয়া হৈছে মই এখিনিতে জনাই দিছো যে 104 নাম্বার দিছে গতিকে তাত ফোন করলেও হয় তেওঁক লগে লগে গম পাব যে এটো বস্তু এলার্ম সিগন্যাল হয় নহয় মানে কেতিয়াবা এনেও ভয় খাই যায় কেতিয়াবা হয় আৰু দিল্লীত যিহেতু হোম আইসোলেশন পূৰ্বতে ঘোষণা কৰা হৈছিল গতিকে আমাৰ ইয়াতে কিছু পলম হৈছে হোম আইসোলেশনে সহায় করব কারণ সরকারের এটা যেহেতু মানুষ বাড়ি গিয়ে আছে রোগীর সংখ্যা বাড়ি গিয়ে আছে কারণ আমার হাতত ইমান ডাক্তর বা মানে প্যারামেডিক্যাল সার্ভিসের মান নাই তো কারণ আপনার মানুষখিনিক এবার এবার ডিউটি করার পিছত কোয়ারেন্টাইনত গুছি যায় সেই গ্রুপটা আকো আহিবলে টাইম লাগে তো ইমানখিনি তো আপনার চিকিৎসা প্রদান করবলে ইমানি মানুষ না থাকলে বহুত দিগদার প্লিজ তার উপরে যেখিন এখন বেশি বয়স হয়েছে যে চিকিৎসক বা নার্স টার্স ডিউটি করব নোৱাৰে তেনেকুৱা ধৰণৰ বহুতখিনি বাধা থাকে হয় ডাঙৰীয়া ধন্যবাদ জনাইছো আৰু হবিস্তাৰে আমি এইখিনি কথা জানিলো আপোনাক ধন্যবাদ ডক্টৰ গৌতম খাউন আমাৰ সৈতে আছিলে জ্যেষ্ঠ চিকিৎসক আৰু তেখেতে এই কথাখিনি বিস্তৃতভাৱে জনালে যে হোম আইসোলেশ্যন হৈ থকা সময়ছোৱাত আপোনাৰ শৰীৰত আপুনি যিহেতু প্ৰথম সপ্তাহত লক্ষণ বিশেষভাৱে দেখা পোৱা নাযায় কিন্তু প্ৰথম সপ্তাহত লক্ষণ দেখা পোৱা নাযায় মানেই যে আপুনি আজৰি হ'ল বা আপোনাৰ হৈ গ'ল বুলি আপুনি নাভাবিব দ্বিতীয় সপ্তাহলৈ আপুনি অলপ অপেক্ষা কৰক আৰু যদিহে আপোনাৰ কিছু বিশেষ লক্ষণে দেখা দিয়ে সেই সময়ছোৱাত আপুনি 104 নম্বৰত আপুনি ফোন করব পারে আর তারপরে আপনার যেখানে সিমটমস আছে আপনি জানাই দিলে আপনার সুবিধার্থে সেইখানে কথা আপনার জানাই দিব অর্থাৎ হোম আইসোলেশনতো আপনার সেইখানে সুবিধা সরকারের ফল দিয়া হয়েছে অক্সিমিটার দিয়া হব বিনামূলিয়াক যোগান ঔষধ যোগান ধরা হব যে প্রাথমিক ঔষধ সেইখানে যোগান ধরা হব আর টেলিমেডিসিন সেবা আপনি 104 নম্বরত ফোন করলে আপনি বাকিখিনি যিখিনি প্রশ্ন আপনার থাকিব পারে যে আজি মোৰ এনে ধরনের হয়েছে বা মোৰ লক্ষণ এনেকুৱা হয়েছে গতি সেই কথাখিনি আপনাদের অবগত করব পারে 104ত আমার সঙ্গে বলেন ভট্টাচার্য আছে আমার সাংবাদিক গতিকে বলেনেও আমাক কিছু কথা এই সন্দৰ্ভত জনাব বলেন আপোনাৰ সৈতে সংযুক্ত হৈছো যিহেতু হোম আইসোলেশনৰ প্ৰসংগ আহি পৰিছে এতিয়া হোম আইসোলেশন হ'ব কাইলৈৰ পৰা এই কথা ইতিমধ্যে টুইট যোগে ঘোষণা কৰিছে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই গতিকে এক স্বস্তিৰ নিশ্বাস বুলিও এইখিনিতে ক'ব পাৰি কাৰণ কিছু অপেক্ষা কৰিব লগা হ'ল এই কথাখিনিৰ বাবে প্রথমবার এই ধরনের একটা ব্যবস্থা আরম্ভ করব স্বাস্থ্য বিভাগের তরফের পর কারণ কোভিড 19 ক্ষেত্র দেখো পাওয়া গেছে সংখ্যা ক্রমান্বয়ে বৃদ্ধি হয়েছে আর ইয়ার বিরুদ্ধে বহু সময় আরো হয়তো যুঁজিব লাগিব কিমান সময়লৈকে যুঁজিব লাগিব তার কোনো নিশ্চয়তা নাই কিন্তু এনেকুৱা ধরনের প্রক্রিয়া ইতিমধ্যে আইসিএমআর গাইডলাইনত পূর্বে প্রকাশ করা হয়েছিল আর যত কোৱা হয়েছিল যে 65 বছরের ঊর্ধ্বের যখন লোক তেখেতসকল যাতে গৃহতে থাকি এই ধরনের চিকিৎসা করব পারে তার ব্যবস্থা করার কথা কোৱা হয়েছিল কিন্তু প্রশ্ন হয়েছে যে গুৱাহাটী মহানগরী বা অসমৰ বাকি জিলাসমূহৰ ক্ষেত্ৰত যদিও বা এই মুহূৰ্তত বাকি জিলাসমূহৰ প্ৰশ্ন অহা নাই বা জিলাসমূহৰ ক্ষেত্ৰত এই ব্যৱস্থাৰ কথা কোৱা হয় এটা কথা ক'ব পাৰি যে আচলতে গুৱাহাটী মহানগৰীত বসবাস কৰা লোকসকলক এই পৰ্যায়ত আইসোলেশ্যন কৰিব পৰা ৰাখিব পৰাকৈ আচলতে
সক্ষমতা আছে না নাই। এটা পরিয়ালত আমি দেখিছো যে গুৱাহাটী মহানগরীর পরিয়াল সমূহত যদি আপনি ফ্লেটত থকা পরিয়াল সমূহত যদি চায় বা বাকি যিসকল আবাসী আছে সেই আবাসী অঞ্চল সমূহ যথেষ্ট ঘন আৰু সেই ঘন জনবসতি থকা সেই এলাকা সমূহত এগৰাকী লোকক রাখিব পৰাকৈ তেনেকুৱা ধৰণৰ বাথরুমৰ পৰা আৰম্ভ কৰি ৰুম এটা আছুতীয়াকৈ পক্ষ দিব পৰাকৈ সক্ষমতা আসলে কিমান পরিয়ালত থাকিব বা যিসকল কোভিড-19 আক্রান্ত হব সেইসকলক রাখিব পৰা এই পরিবেশটো আসলে কি আছে তাক লৈ নিশ্চিতভাবে এটা প্রশ্ন সৃষ্টি হব। কারণ সকল পরিয়ালের তেনেকুৱা ধৰণৰ আছুতীয়াকৈ এগৰাকী লোকক রাখিব পৰাকৈ হয়তো সক্ষমতা বা ব্যবস্থা না থাকিব আর সেই সমূহৰ ক্ষেত্রতে কিছু এই ক্ষেত্রত কিন্তু যথেষ্ট জটিলতার সৃষ্টি হব। কিন্তু কিমান আসলে গুৱাহাটী মহানগরীত এই ধরনের স্বাস্থ্য বিভাগে সক্ষমতার কাম করব পারে সেয়া কিন্তু সময়তে পরিলক্ষিত হব। কিন্তু সরভাগ কিন্তু লোকে এই কথাটো কিন্তু হয়তো আদরণি জনাব আর আদরণি গুরুত্বপূর্ণ কথা এটা আপনি উত্থাপন করেছে যে আমার ইয়াত যেহেতু ঘন জনবসতিপূর্ণ কিন্তু এখানে আরো একটা কথা বলেন কারণ মন্ত্রীগী ইয়ার পূর্বতে যে সময়সাত আইছিএমআর তরফের পর এই কথা কোয়া হয়েছিল বা দিল্লিত যেটা সময় সলিউশনের প্রসঙ্গ আহি পড়েছিল ইয়াতো যেটা প্রশ্ন উত্থাপন হয়েছিল মন্ত্রীগী একটা কথা কইছিলেন যে কোনোবা লোকে যদি হোম আইসোলেশন নিজে বিচারে তেনেধরণ থাকিব পারিব যদিহে নিজে বিচারে কিন্তু যিখিনি কথা তেতিয়া কোৱা হৈছিলে যে চিকিৎসক থাকিব লাগিব বা যেনে ধরনের সাইন করব লাগিব বা সহি করব লাগিব বা এখন বাহন থাকিব লাগিব ততাতৈয়াকে নিব পৰাকৈ সেইখিনি সুবিধা আপুনি নিজে কৰি লব লাগিব বা আপুনি যদি ভাড়াঘর থাকে ভাড়াঘর মালিকে নো অবজেকশন লেটার সাইন করে দিব লাগিব ঠিক তেনে ধরনের ফ্ল্যাটর এপার্টমেন্টর লোকসকলে সেই কথা তেওঁলোকেও সহি করে দিব লাগিব যে আমার কোনো আপত্তি নাই কিন্তু এতিয়া কিছু পরিবর্তন আহি পড়া যেন দেখবলে পাওয়া গেছে এটাই তেনে ধরনের কোনো ধরনের কথা আহি পড়াহি নাই যেটা টুইট দেখাইছো আমি তাত কিন্তু দিয়া হয়েছে যে অক্সিমিটার দিয়া হব বা প্রাথমিক যেখানে ঔষধের কথা কোয়া হয়েছে সেই ঔষধখিন দিয়া হব লগতে 104 ফোন করে পেলায় যদিহে সেই সময়সাত অত্যাধিক বা যদি সমস্যাত ভোগে তেতিয়াহলে সেইখিনি ব্যবস্থা করা হব গতি অল্প কিবা একটা পরিবর্তন তো আহিছে আবাসী এলাকা আৰু যদি ভাড়াতীয়া হিচাপে থকা গৰাকীৰ লোক সেইগৰাকীৰ ক্ষেত্ৰত ভাড়াতীয়া কোনো ধৰণৰ আপত্তি নথকাৰ প্ৰমাণ পত্ৰ দেখাত তেখেতসকলে তেনেকুৱা ধৰণৰ এটা যদি স্বাক্ষৰ কৰে তেতিয়াহলে নিশ্চয় কবলগীয়া নাথাকিব। কিন্তু আমি প্ৰথম অৱস্থাত চাইছো যে বিশেষকৈ গুৱাহাটী মহানগৰীতে চাওক যে এটা চুবুৰীত যদি তেনেকুৱা এগৰাকী লোকৰ দেহত কভিড-19 হয় তেতিয়াহলে জনসাধাৰণ স্বাভাৱিকতে আতংকিত হৈছিলে আৰু সেই পৰিৱেশটোৰ ক্ষেত্ৰত নিশ্চিতভাৱে স্বাস্থ্য বিভাগৰ পৰাও কিছু কৰণীয় থাকিব যে কভিড-19 হওয়া মানে সেইগৰাকী লোক আতঙ্ক বা ভয়ের কোনো কারণ নাই বা সেইগৰাকী লোকৰ ক্ষেত্ৰত লবলগীয়া যিখিনি সাবধানতা বা তেখেতৰ এটা গৃহত আছুতীয়াকৈ রখার পিছত আন এগৰাকী লোক দ্বিতীয়গৰাকী যি সেই গৃহত বসবাস কৰিব সেইগৰাকীৰ ক্ষেত্ৰত কোনো ধৰণৰ তাত যে প্রভাব নপৰে বা তেখেতসকলে তেখেত সেইগৰাকী লোক যে সেফ সেই কথাটো আসলে বুজাব পৰাকৈ স্বাস্থ্য বিভাগৰ হয়তো কিছু করণীয় থাকিব। কারণ স্বাভাৱিকতে আতঙ্কময় এটা পৰিৱেশৰ মাজত এই মুহূৰ্তত জনসাধাৰণ বসবাস কৰি আছে আৰু এই যদি এটা পরিয়ালর এগারী লোকর দেহত কোভিড-19 হয় তেখেতক গৃহত রাখব হয় বা তেখেতক আসুতিয়াকে কক্ষ দিব লগা হয় দ্বিতীয়গী লোকে আসলে সেই গৃহত থাকিব পারিবনে নাই তাকে হয়তো স্বাভাবিকতে প্রশ্ন থাকিব ভাড়াতীয়া মালিক সকলে আসলে সহযোগিতা স্থাপন করবনে নাই সেই সকল ভাড়াতীয়ার লগত তাকেও প্রশ্ন আহিব এই সকলবর দিক কিছু হয়তো সময়ের প্রয়োজন হব কারণ পরিবেশটো স্বাভাবিক করবলে অবস্থালৈকে নিবলৈ কিন্তু কিছু জটিলতার সম্মুখীন হয়তো হব আর এই মানে আসলে বিষয়টা আদরি লব সেও কিন্তু প্রশ্নরে রই রই যাব গুৱাহাটী মহানগর বিশেষকৈ সেই ধরনের একটা পরিবেশ আসলে থাকার যে পরিবেশ সেই পরিবেশ আসলে বহু ভালে লোকের আসলে পরিবেশ নাই যদিও বা কোয়া হয়েছে আইছিএমআর গাইডলাইনত এই কথা পরামর্শ আগ্রহ আছে কোন কোন শিক্ষা বিশেষকৈ কোয়া হয়েছিল বয়োজ্যেষ্ঠ লোকের ক্ষেত্রে কোয়া হয়েছে আর বিশেষকৈ যেহেতুকে সংখ্যা বৃদ্ধি পাইছে তার অনুপাতে রাজ্য স্বাস্থ্য বিভাগে আন্তর্গাঁথনি নির্মাণ করে গিয়েছে কিন্তু এটা পরিবেশ যদি আরো ইয়াত ভয়ানক পরিবেশ হয় তেতিয়াহলে নিশ্চিতভাবে হয় বলেন এই মুহূর্তে স্পষ্ট কব পারি কিন্তু কেনেকুৱা ধরনের একটা পরিবেশের বা সোনা হয় বা কি ধরনের পরিবেশ তো লয় গতি লয় সেয়া হয়তো সময়তে লক্ষণীয় হয়ে রব নিশ্চয় বা বলেন সেয়া সময়ত লক্ষণীয় হয়ে পড়ব কিন্তু বলেন আরো একটা কথা আহি পড়ে যে যেহেতু আমি বারে বারে সেই সময়সাত কোয়ারেন্টাইনের কথা আমি যেটা কৈছিলোঁ যে কোয়ারেন্টাইন সেন্টারত কেনেকুৱা হব পাৰে এটা পরিবেশ আমি দেখুৱাইছিলোঁ বা বিভিন্ন ধরনের কথা আহি পড়েছিল সেই সময়সাত বহুতৰে মনত এটা প্রশ্ন উত্থাপন হৈছিল যে কোয়ারেন্টাইন সেন্টারত যাবলগীয়া হব আমি বা পরিয়ালের লোকৰ পৰা আঁতৰি থাকিবলগীয়া হব এনে ধরনের কিছু কথা মানসিক কিছু যেন কিছু পরিমাণে হয়তো মানসিকভাবে স্ট্রেস পড়েছিল বহুতৰে মনত আর যার কারণে সোয়াব টেস্ট করবলে হয়তো কিছু
সংখ্যক লোক আগবাঢ়ি নাহিছিল কিন্তু যেতিয়া হোম আইসোলেশনের কথা আহি পড়েছে গতিকে প্রত্যেকে হয়তো এই ক্ষেত্রত এতিয়া তেনে ধরনের যি ধরনের কোভিড 19 প্রটোকল আছে সকলো মানি হয়তো ঘরত থাকিবলে ভাল পাব পারে বলে শেহতীয়া পরিবেশ দেখিবলৈ পাইছো যদি স্বাস্থ্যখণ্ডে আন্তঃগাঁথনি নির্মাণ কৰিছে বা তাত থকাৰ যিটো পরিবেশ নির্মাণ কৰিছে তাতকৈ যদি এগৰাকী বয়স্ত লোক বা তেনেধৰণৰ আচলতে সা সুবিধা থকা এটা আবাসী যদি আচলতে গৃহ থাকিব পায় তেতিয়াহলে হয়তো স্বাস্থ্যখণ্ডত বা চিকিৎসালয়ত থকাতকৈ তেখেতে পর্যাপ্ত সুবিধা লাভ কৰিব কিন্তু প্ৰশ্ন হৈছে যে যিহেতুকে কোৱা হৈছে যদি তেখেতৰ স্বাস্থ্যৰ অৱনতি হয় হঠাৎ যদি স্বাস্থ্যৰ অৱনতি হয় সেইগৰাকী ব্যক্তিৰ লোক ততাতৈয়াকৈ হস্পিটেলত গৈ উপস্থিত হব পৰাকৈ তেখেতৰ হাতত সেই ধৰণৰ এটা প্ৰত্যেকগৰাকী লোকৰ বাবে কিছু সুবিধা হ'ব গতিকে আপোনাৰ পৰা আমি পুনৰ এবাৰ সেই কথাখিনিকে জানিব বিচাৰিম যে হোম আইসোলেশ্যনত থাকিবলৈ হলে এজন ৰোগীক পৰিয়ালৰ লোকসকলৰ পৰা কেনেধৰণে দূৰত থাকিব লাগিব কি কি মানিব লাগিব সেই কথাখিনি পুনৰ এবাৰ জানিম হয় ধৰি লওক আপোনাৰ স্ক্ৰিনিং কেম্পত যাওঁতে বা আপুনি নিজেই গৈ পেলাই স্বেচ্ছাৰে গৈ পেলাই পৰীক্ষা কৰিলে পৰীক্ষা কৰোঁতে আপোনাৰ কোনো লক্ষণ নাই কিন্তু আপুনি এনেই ভাবিলে মই চাই আহোঁগৈ বুলি চাওঁতে আপোনাৰ ওলালে বোলে আপুনি পজিটিভ বুলি ক'লে যে তাৰমানে আপোনাৰ তেওঁলোক আজিকালি আৰু এটা উপায় আছে যে ভাইৰেল লোড কিমান আছে এইটো চাই দিব পাৰে তাৰমানে আপোনাৰ ইনফেকশ্যন আছে যদিও ইনফেকশ্যনটো ইমান বেছি নহয় সেইকাৰণে আপোনাৰ লক্ষণ দেখা দিয়া নাই কিন্তু তথাপিও সদায় ভয়টো থাকে যে আপুনি লক্ষণ দেখাব পাৰে আৰু দ্বিতীয় ভয়টো থাকে যে আপুনি আনক সংক্ৰমণ কৰিব পাৰে সেইকাৰণে আপুনি যে ঘৰত থাকিব আপোনাৰ যদি ঘৰত বোলে বহুত মানুহ আপোনাৰ ঘৰত বোলে বাথৰুম বোলে একেটা বাথৰুমেই বহুতে ইউজ কৰে তেতিয়াহলে আপুনি হোম আইচলেশ্যনৰ কেণ্ডিডেট নহয় আপুনি হোম আইচলেশ্যনত থকা উচিত নহ'ব আপুনি হোম আইচলেশ্যনত থাকিব যদি আপোনাৰ নিজৰ আছুতীয়াকৈ ৰুম আছে আপোনাৰ নিজৰ বাথৰুম এটা আছে ৰুমটোৰ লগত আপুনি সেই ঘৰৰ ভিতৰতে আবদ্ধ হৈ থাকিব লাগিব আপোনাক খোৱা বাহিৰৰ পৰা দিব আইডিয়েলি ডিস্পজেবল বস্তু দিব পাৰে নহ'লে আপুনি নিজৰ থাল বাতি ভিতৰতে ধুই থৈ দিলে তাৰপিছত উলিয়াই দিলে আপুনি কিবা কাৰণত যদি ওলাই যাবলগীয়া নোলোৱাটো ভাল ওলাই যাবলগীয়া হৈছে ওলাই গ'লেও প্ৰটেকশ্যন ল'ব আৰু আপুনি কোৱাৰ দৰে যে চৰকাৰে আপোনাক যাৱতীয় দৰৱখিনি দিব দৰৱ মানে মাল্টিভিটামিন ভিটামিন চি ভিটামিন ডি এনেকুৱা ধৰণৰ বস্তুবোৰ দিব পেৰাষ্টামল টেবলেট আৰু হয়তো এজিথ্ৰল টেবলেটো তেনেকুৱা দিব পাৰে তেওঁলোকে প্ৰটকলবোৰ আচলতে আই চি এমাৰে বান্ধি দিয়ে সেইমতে অকণমান সময়ে সময়ে বদলি হৈ থাকে কেতিয়া এতিয়া বৰ্তমান তেওঁলোকে যিটো নিয়মত দিবলৈ কয় সেই হিচাপত দিব আৰু আপুনি ঘৰত সেইকেইদিন থকাৰ ভিতৰত আপুনি কনষ্টেণ্ট টাচত থাকিব আপোনাক ফোন কৰি সুধিবও যে আপুনি ভালে আছে নে নাই আপোনাৰ অক্সিজেন ছেচুৱেশ্যন কেনেকুৱা আছে যদি আপুনি সব ফালৰ পৰা ঠিকেই আছে তেতিয়াহ'লে আৰু আপোনাৰ যদি কিবা অকণ কিবা লক্ষণ হয় কিবা আপুনি গম পায় যে নাই আপুনি দিগদাৰি হৈছে আপোনাৰ উশাহ লোৱা টেবুল অকণ দিগদাৰি পোৱা যেন লাগিছে আপুনি লগে লগে ক'ব লাগিব কোৱাৰ লগে লগে আপোনাক চৰকাৰে ধৰি লওক তেতিয়া ট্ৰান্সফাৰ কৰি দিব তেওঁলোকৰ কোৱাৰেণ্টাইন চেণ্টাৰত নহ'লেও বা কোভিড হস্পিটেললৈ ট্ৰান্সফাৰ কৰিব গতিকে হোম আইচলেশ্যনত থাকিবলৈ হ'লে এগৰাকী ব্যক্তিৰ ৰোগীগৰাকী বুলিয়ে নহয় অৰ্থাৎ ডাঙৰীয়া পৰিয়ালৰ লোকৰো কিছু দায়িত্ব বাঢ়িব অতি সাৱধানতাৰে থাকিব লাগিব গতিকে এইখিনি নিয়ম বান্ধি তেওঁলোকে বা মানি চলি থাকিব লাগিব আৰু যিহেতু আৰু এটা প্ৰসংগ আপুনি ইতিমধ্যে উল্লেখ কৰিছে যে আমাৰ ইয়াত যিহেতু ৰোগীৰ সংখ্যাও বৃদ্ধি পাইছে গতিকে ৰাখিবৰ বাবে থাকিবৰ বাবে কিছু পৰিমাণে ঠাইৰ সমস্যা আহি পৰিছে বা চিকিৎসকৰ সমস্যা আহি পৰিছে গতিকে কিছু পূৰ্বতে এই সিদ্ধান্ত গ্ৰহণ কৰিব পৰা গ'লহেঁতেন কাৰণ দিল্লীত যিহেতু এই সিদ্ধান্ত কেতিয়াবাই গ্ৰহণ কৰিছে মানে কিছুমান আচলতে সৰু সুৰা মই নাজানিম কাৰণ মই চৰকাৰী ইয়াত নাই কিন্তু টেকনিকেল কিছুমান কথাও থাকে আপুনি এতিয়া ঘপককে যদি এটা নিয়ম কৰি দিয়ে যে মই ঠিক আছে আমি বোলে পাৰ্মিশ্যন দি দিলো এতিয়া কাৰণ আমাৰ ৰেণ্ডম চেম্পলিং বুলি কয় যিটো কয় যে যিকোনো ছচিয়েল যিকোনো ছচাইটিৰ মানুহকে টেষ্ট কৰা এইটো আজি বৰ বেছিদিনৰ কথা নহয় সেইটো কৰাৰ কাৰণেহে এতিয়া এছিম্পটমেটিক লক্ষণ নথকা মানুহ বেছিকৈ আমি ধৰিব পাৰিছো গম পাইছো তেওঁলোকে লক্ষণ নাই কিন্তু তেওঁলোকৰ কভিড আছে সেইকাৰণে মানুহে খুব হুলস্থুল কৰে বহুতে মোৰ বেমাৰ আজাৰ নাই মোৰ কভিড আছে বুলি কৈছে এতিয়া চৰকাৰে এতিয়া এনেকুৱা এটা আঁচনি লোৱাৰ আগতে নিজেই প্ৰস্তুত হৈ ল'ব লাগিব তেওঁলোকৰ হাতত দৰৱ থাকিব লাগিব তেওঁলোকৰ হাতত পালছ অক্সিমিটাৰ থাকিব লাগিব তেওঁলোকৰ হাতত মানুহ থাকিব লাগিব ঘৰে ঘৰে গৈ বস্তুখিনি দি পেলাই গোটেই কোঅৰ্ডিনেট কৰিবৰ কাৰণে এইটো বহুত ডাঙৰ ইনফ্ৰাষ্ট্ৰাকচাৰৰ কথা আহি গ'ল
অর্থাৎ পলমকে হলেও যেটু পদক্ষেপ গ্রহণ করা হল নিশ্চয় ভাল হইছে, সকাহ পাবো বহুতে, হয় ডাঙর সকাহ হবো, কারণ আমার গুয়াহাটির নিচনা জায়গাত বা গুয়াহাটির অসমৰ যিখন টাউনশিপ আছে সেইখিনিত মানুহ বহুতখিনি আছে, এই মানুহবোৰ একেলগে যদি গোটেই বহুত মানুহকে ভৰ্তি কৰিবলগীয়া হয় বৰ ডাঙৰ কথা হ'ব। ডাঙৰ ধন্যবাদ জনাইছোঁ আপোনাক। আৰু এয়া আছিল জ্যেষ্ঠ চিকিৎসক ডক্টৰ গৌতম খাউণ্ড আৰু আমি সবিস্তাৰে এই বিষয়ে আলোচনা কৰিছোঁ। লগতে জনাই থৈছোঁ যে যিহেতু যদিহে আপুনি হোম আইচলেশ্যনত থাকে তেতিয়াহ'লে অক্সিমিটাৰ প্ৰাথমিক ঔষধ এইখিনি আপোনাক দিয়া হ'ব, লগতে টেলিমেডিচিন সেৱা আছে 104ত ফোন কৰিলে সেইখিনিও আপোনাক বুজাই দিব। আমি খবৰ আৰু আছে, গতিকে সকলো খবৰ আমি অব্যাহত ৰাখিম, কিন্তু সময় হৈছে চমু বাণিজ্যিক বিৰতি। এইযো খন্তেক বিৰতিৰ পাছত অন্য এটা প্ৰসংগলৈ আহিছোঁ। কা বিৰোধী আন্দোলনৰ গুৰি ধৰা হাৰ্টথ্ৰব জুবিন গাৰ্গ এতিয়া কৃষি বিভাগৰ ব্ৰেণ্ড এম্বেচাডৰ। বিজেপিৰ জাতত উঠিবলৈ আৰু এজন নেতা ওলাইছে। উজনি অসমৰ এগৰাকী কা বিৰোধী নেতাই শীঘ্ৰে পিন্ধিব গেৰুৱা পহন। আমাৰ এক স্পেচিয়েল ৰিপৰ্ট। গেৰুৱা বসন পিন্ধিব অৰুণজ্যোতি মৰাণে, ৰাজনীতিত খোজ দিবলৈ সাজু। বিজেপিয়ে জাতত উঠাব কা বিৰোধী অৰুণজ্যোতি মৰাণক। ৰাইজৰ কোৰ্টলৈ বল খেলি ৰাজনীতিৰ পথাৰত ভৰি পেলাবলৈ সাজু হৈছে অৰুণজ্যোতি মৰাণ। অতদিনে ৰাজনৈতিক দল আৰু নেতাক ভিলেই ভজাই দপদপাই থকা আৰু কাৰ জৰিয়তে জাতিক বিশেষ কৰিলে বুলি তাল ফাল লগাই অহা মৰাণ ছাত্ৰ নেতা অৰুণজ্যোতি মৰাণে ৰাজনীতিৰ পথাৰলৈ যাবলৈ দাঙিছে ঠেং। ৰাইজৰ কোৰ্টলৈ সকলো ঠেলিলেও দিনৰ হাতত পৰা তথ্য অনুসৰি গেৰুৱা বসন পিন্ধিবলৈ সাজু হৈছে অৰুণজ্যোতি মৰাণ। প্ৰস্তুতিও প্ৰায় সম্পূৰ্ণ হৈ পৰিছে, মাত্ৰ সময়লৈ অপেক্ষা। উপযুক্ত সময় আহিলেই গেৰুৱা বসন পিন্ধিব, দিগবৰ পৰা নিৰ্বাচন খেলিব অৰুণজ্যোতি মৰাণে। পিছে অৰুণজ্যোতি মৰাণৰ সন্মুখত প্ৰত্যাহ্বান হ'ব দিগবৰ বিধায়ক সুৰেণ ফুকন। কেৱল অৰুণজ্যোতি মৰাণেই নহয়, কা আন্দোলনেৰে ৰাজ্যৰ পৰিৱেশ উত্তপ্ত কৰি ৰখা উজনিৰ এগৰাকী ডায়া সংঘ পৰিষদৰ নেতায়ো যোগ দিব বিজেপি। ইফালে কা আন্দোলনত দপদপাই থকা ইজনৰ পিছত সিজন নেতাই এতিয়া লাহে লাহে ৰং সলনি কৰাত সৃষ্টি হৈছে তীব্ৰ প্ৰতিক্ৰিয়া। ৰাজবৰুৱাৰ বিশেষ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। ফোনযোগে সংযুক্ত হৈছো জ্যেষ্ঠ সাংবাদিক ৰাজু বৰুৱাৰ সৈতে। গতিকে ৰাজু বৰুৱাই আমাক এই সন্দৰ্ভত জনাব, কিন্তু ৰাজু বৰুৱা যিহেতু কা বিৰোধী আন্দোলনৰ গুৰিত আমি কৈ আছো যে গুৰি ধৰা হাৰ্টথ্ৰব জুবিন গাৰ্গ কৃষি বিভাগৰ ব্ৰেণ্ড এম্বেচাডৰ, আৰু তাৰোপৰি লগতে আমি আৰু এটা কথা উত্থাপন হৈছে যে আৰু এজন নেতাই বিজেপিৰ জাতত উঠিবলৈ সাজু হৈছে। ঠিক তেনেধৰণে দেখিবলৈ পোৱা গৈছে এতিয়া কা বিৰোধী নেতাসকলে বিজেপিত যোগদান কৰা দেখিবলৈ পোৱা গৈছে। গতিকে এই সন্দৰ্ভত আমি কিছু কথা আপোনাৰ পৰা প্ৰথমতে জানি ল'ম। পাপৰি চাওক, এই যদি গোটেই কথাটো চোৱা যায় তেনেহলে জুবিন গাৰ্গৰ যিটো কথা সেই কথাটোৱে সকলোকে এতিয়া বৰ্তমান যদি চোৱা যায় তেনেহলে দেশতে কা বিৰোধী আন্দোলনৰ সপক্ষত আছিলে তেওঁলোকক যথেষ্ট এই সময়ছোৱাত মৰ্মাহত কৰিছে, আৰু বহুতে বিচাৰিছে যে জুবিন গাৰ্গে আচলতে গোটেই বিষয়টোত কি কাম কৰিলে। আৰু তাৰ লগতে যদি অৰুণজ্যোতি মৰাণ বা অন্য নেতাসকলৰ কথা চাওঁ তেনেহলে তেওঁলোকেও এনেকুৱা কিছু কথাত তেওঁলোকে বিজেপিত যোগদান কৰিবলৈ ওলাইছে। গতিকে গোটেই বিষয়টো এটা অস্বাভাৱিক পৰিৱেশৰ মাজলৈ গুচি গৈছে। এটা অস্বাভাৱিক পৰিৱেশৰ মাজলৈ গুচি গৈছে ৰাজু, কিন্তু জুবিন গাৰ্গে কিছুদিন পূৰ্বে যেতিয়া মুখ্যমন্ত্ৰীগৰাকীক সাক্ষাৎ কৰিছিল তেতিয়া কিন্তু কৈছিলে যে কাৰ বাহিৰেও বেলেগ প্ৰসংগ আছে যাৰ বিষয়ে আমি কথা পাতিবলৈ গৈছোঁ, বা কৃষি বিভাগৰ ব্ৰেণ্ড এম্বেচাডৰ প্ৰসংগটো যেতিয়া উঠিছে ইয়াৰ বাৰু তেওঁ কোনো ধৰণৰ উত্তৰ নাই দিয়া, কিন্তু কা তেওঁ নামানে এই কথা কিন্তু তেতিয়াও কৈছিলে, ছ'চিয়েল মিডিয়াৰ যোগেও জনাইছিলে। গতিকে এই সমগ্ৰ বিষয়টোৰ ওপৰত জুবিন গাৰ্গে নিজৰ ফালৰ পৰা কোনো ধৰণৰ স্পষ্টভাৱে তেওঁ একো কোৱা নাই নেকি ৰাজু? ৰাজুৰ সৈতে যোগাযোগ বিচ্ছিন্ন হৈছে, প্ৰশ্ন বিভিন্ন উত্থাপন হৈছে, গতিকে সেই সন্দৰ্ভত আমি পৰৱৰ্তী সময়ত আলোচনা আগবঢ়াম, পৰৱৰ্তী সময়ত আমি বাতৰি সেই সন্দৰ্ভত সম্প্ৰচাৰ কৰিম। এতিয়া আমি যিহেতু পৰৱৰ্তী আমাৰ যিটো বিষয় সেই বিষয়লৈ আহিম। 2021ৰ নিৰ্বাচনত কৌশলগতভাৱে বিৰোধী শক্তি একত্ৰিত হ'লে ৰাইজে সমৰ্থন দিবনে, এইটো এটা ডাঙৰ প্ৰশ্ন। শাসকীয় মিত্ৰজোঁটক বিৰোধী শক্তিয়ে দিছপুৰৰ পৰা আঁতৰাব পাৰিবনে, এই সন্দৰ্ভত এক ৰিপৰ্ট আগবঢ়াইছোঁ।
দিশপুর দখল করব পারিবনে বিরোধী রাইজে জানাবনে সমর্থন এনেবর প্রশ্নের অবতারণা হয়ে থাকার সময়তে আইছ’ল নতুন দলটুক আরম্ভ হয়েছে ব্যাপক জল্পনা কল্পনার আঞ্চলিক দলের প্রাসঙ্গিকতার সন্দর্ভত প্রখ্যাত সাহিত্যিক বুদ্ধিজীবী ডক্টর নগেন শইকীয়ায় কলে আঞ্চলিক দলের প্রাসঙ্গিকতা আছে কিন্তু আঞ্চলিক দলটুত হাইকমান্ডর প্রয়োজন কিয়নো হাইকমান্ডর পরামর্শ শুনব লাগবে মুখ্যমন্ত্রীয়ে আঞ্চলিক দলের প্রয়োজন আছে ভারতবর্ষের নিচিনা এখন রাষ্ট্র রাজ্যবিলাকে যেতালেকে কিছু স্বতন্ত্রতা অনুভব নকরে রাজ্যবিলাকর যে বাঞ্ছিত বিকাশ সেটা ভবামতে ঘটিব বলে ভাবব পর নাই আঞ্চলিক দলেই নিজের একটা হাইকমান্ড তৈরি করব লাগে অন্তত তিনজনিয়া খুব অভিজ্ঞ মানুষের দ্বারা একটা হাইকমান্ড যি হাইকমান্ডর আদেশ আনকি যদি সেই দলটোয় সরকারও গঠন করে তার মুখ্যমন্ত্রীও মানি চলিব দলটোর সভাপতিও মানি চলিব আঞ্চলিক দলের সফলতা হব পারে ইপিনে বিরোধী শক্তির একত্রিত হওয়ার সন্দর্ভত জ্যেষ্ঠ অধিবক্তা নেকিবুর জামানে কলে বিরোধী একত্রিত হওয়ার প্রয়োজন আছে ভারতীয় জনতা পার্টির অল্টারনেট কি আমি অল্টারনেট কথাটা যদি ভাবো ইয়াতে যদি কংগ্রেস আর UDFর বুঝাপড়া উপরিয়াকে হোক বা ভিতরকে হোক বা একেবারে অফিসিয়ালি হোক এই হলে ইয়াতে মানে অন্তত 40 সিট মাইনরিটি সিট আছে এই সিটখিনি যদি মাজত সীমাবদ্ধ করে রাখব পারে বড়ো ছাত্র সন্থার নেতৃত্বই হোক বা আমার অজিত ভূঁইয়ার নেতৃত্বাধীন দলটোয়ে হোক এই আটাইবিলাকর মাজত অন্তত যদি 15টা সিট আনিব পারে তেতিয়াখানে কিন্তু ভারতীয় জনতা পার্টির যোগ যাওয়া আশঙ্কা কম পিছে ভবার দরে কথা হবনে এয়াই লাখটকিয়া প্রশ্ন ডিব্রুগড়ের পর টমাছ বুড়াগোহাঁয়ের সঙ্গে বিজু কুমার ডেকা News18 অসম নর্থ ইস্ট এই মুহূর্তত ফোনযোগে সংযুক্ত হৈছো জ্যেষ্ঠ সাংবাদিক বিজু কুমার ডেকাৰ সৈতে বিজু কুমার ডেকা এই প্রতিবেদনের পাছত প্রশ্ন এটা উত্থাপন হয়েছে যে এটা আঞ্চলিক দলের প্রয়োজন সচাকৈ আছে নে যদিহে আছে বিজু তেতিয়াহলে কিমান শক্তিশালী হব লাগিব এটা আঞ্চলিক দল হয় বিষয়টো অতি জটিল একমুখে কবলৈ হলে কিন্তু আঞ্চলিকতাবাদৰ যি ধারা সেই ধারাটো সকলে বিচাৰে আৰু আজি সেই কথাই স্পষ্টকৈ প্রখ্যাত সাহিত্যিক তথা বুদ্ধিজীবী ডক্টর নগেন শইকীয়াই স্পষ্টকৈ কৈছে কিন্তু আঞ্চলিক শক্তি দলটো নতুন যদি গঠন হয় তেতিয়াহলে তাত হাইকমাণ্ডৰ কথা কৈছে যে হাইকমাণ্ডৰ নীতি নির্দেশনা মানি চলিব লাগিব যদি সরকার গঠন হয় আঞ্চলিক দলৰ তেতিয়াহলে সেই দলটোৱে যাতে সরকার গঠন হলে মুখ্যমন্ত্রী যাতে হাইকমাণ্ডৰ এটা টিম থাকিব তিনজনীয়া বা পাঁচজনীয়া সেই টিমটোৰ কথা যাতে শুনে এনে ধরনের একটা হাইকমাণ্ডৰ স্ট্রাকচার করে রাজনৈতিক দলটি গঠন করার পরামর্শ দিছে আর এনে ধরনের পরামর্শ আর বহুজনে দিছে আর এই ক্ষেত্রে দেখা গৈছে যে আইছ’ল যে আঞ্চলিক দল হবলে গিয়ে আছে অহা অক্টোবর মাহত সেই জল্পনা কল্পনা এতিয়াও স্পষ্ট জল্পনা কল্পনার মাজতে আছে তেওঁলোকে যোজা চলাই আছে যদি বিশেষে আগবাড়িছে বুলি কব পৰা অবস্থাত নাই কিন্তু এটা কথা ঠিক যে যদি আইছ’ল আঞ্চলিক দলটো অহা অক্টোবর মাহত হয় কিন্তু তেওঁলোক ৰাইজৰ কাষলৈ যোৱাৰ ক্ষেত্ৰত কিমানখিনি সময় পাব সেইটো লক্ষণীয় হব কিয়নো মাজত মাত্ৰ 7টা মাহে বাকী আছে তেওঁলোকে 4-5 মাহে তেওঁলোকে পাব সেই 5 মাহত ৰাইজৰ মন জয় কৰিবলৈ সক্ষম হবনে নাই সেইটো এতিয়াই কব পৰা অৱস্থাত নাই কিন্তু আঞ্চলিক দল যে এটা লাগে অসম গণ পৰিষদে সেই স্থিতি সেই আশ্বাস সেই বিশ্বাস ৰাইজৰ পৰা হেৰুৱাই পেলাইছে বুলি ইতিমধ্যে বিভিন্ন দল সংগঠন বা সৰ্বসাধাৰণ ৰাইজেও সেই কথা একেমুখে স্বীকাৰ কৰিছে এনে সন্ধিখনত আইছ’ল আঞ্চলিক দলটো হোৱাটো সকলোৱে কামনা কৰিছে বহু সংখ্যকে কামনা কৰিছে আৰু এই ক্ষেত্ৰত তেওঁলোক কিমান সফল হয় সেইটো সময় কম হাতত 7 মাহ আছে বুলি আপুনি ধৰি লওক বা 6 মাহ আছে বুলি ধৰি লওক এই 6টা মাহত যদি এনেকুৱা এটা পৰিৱেশ চলি থাকে যিটো স্পষ্ট ৰূপত আপুনিও দেখি পাইছে যদিহে আমি প্ৰেক্টিকেলি কথা এটা কওঁ তেতিয়াহ'লে এই সময়ছোৱাত বিজেপিক মষিমূৰ কৰিবলৈ হ'লে এটা আঞ্চলিক দল কিমান শক্তিশালী হ'ব লাগিব ইতিহাস যদি খুচৰি চাওঁ বিজু আঞ্চলিক দলৰ যিটো প্ৰয়োজনীয়তা আমি অনুভৱ কৰোঁ সিমানখিনি এটা আঞ্চলিক দলে দিব পাৰিছেনে বা ভৱিষ্যতলৈ পাৰিবনে ৰাইজৰ কিমান কাষ চাপিব পাৰিব ৰাজনৈতিক সমীকৰণ কিমান শুদ্ধভাৱে তেওঁলোকে গণনা কৰিব পাৰিব এয়া কিন্তু ডাঙৰ প্ৰশ্ন বিজু হয় নেতৃত্বৰ যি নেতৃত্ব ল'ব সেই নেতৃত্বৰ ব্যক্তিগত বক্তৃত্ব কেনেকুৱা হ'ব তেওঁলোক
শাৰীৰিকভাৱে কিমান শক্তিশালী হয় সেইটো এটা আটাইতকৈ গুৰুত্বপূৰ্ণ কথা। অসমত অসম গণ পৰিষদে দুবাৰকৈ শাসনভাৰ চলালে আৰু এই দুবাৰ শাসনভাৰ চলোৱাৰ সময়ছোৱাত ৰাইজৰ আশা আকাংক্ষা যি আছিল সেই আশা আকাংক্ষাক তেওঁলোকে ধূলিচ্ছাত কৰি দিয়াৰ ফলতেই আজিৰ তাৰিখতো তেওঁলোকে মূৰ তুলি থিয় হবলৈ সক্ষম হোৱা নাই, কঁকাল টঙাই তেওঁলোকে আগবাঢ়িব পৰা নাই। কেৱলমাত্ৰ বিজেপিৰ সৈতে যোৱা নিৰ্বাচনত মিত্ৰতা কৰি তেওঁলোকে চৰকাৰ মিত্ৰজোঁটত সোমাল, কিন্তু সেই দলটো আজিৰ তাৰিখত অকলে অসমত নিৰ্বাচন খেলি চৰকাৰ গঠন কৰাৰ শক্তি হেৰুৱাই পেলাইছে। এনে সন্ধিখনত আঞ্চলিক দল হবলৈ হলে সকলো ৰাইজৰ সকলো শ্ৰেণীৰ আশা আকাংক্ষাক প্ৰতিফলিত কৰি তেওঁলোকে আগবাঢ়িব লাগিব আৰু আশ্বাস আৰু বিশ্বাস ৰাইজৰ মাজত আনিবলৈ চেষ্টা কৰিব লাগিব। ধন্যবাদ জনাইছো বিজু কুমাৰ ডেকা। আমি এনেধৰণে খবৰ আৰু আছে অব্যাহত ৰাখিম, কিন্তু সময় পুনৰ এটি বিৰতি। বিধায়ক শিলাদিত্য দেৱৰ বিৰুদ্ধে এজাহাৰ দাখিল হৈছে। জালুকবাৰী আৰক্ষী চকীত এজাহাৰ দাখিল কৰা হৈছে। সদ অসম গৰীয়া যুৱ ছাত্ৰ পৰিষদে দাখিল কৰিছে এজাহাৰ। সাহিত্যিক ছৈয়দ আব্দুল মালিকক জেহাদী আখ্যা দিছিল শিলাদিত্য দেৱে। শিলাদিত্য দেৱক গ্ৰেপ্তাৰ কৰাৰ দাবী সংগঠনটোৰ। মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালক ব্যৱস্থা গ্ৰহণৰো দাবী জনাইছে। আনহাতে বিধায়কগৰাকীৰ এনে মন্তব্যৰ পিছতে এতিয়া তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। আমি প্ৰতিক্ৰিয়াসমূহ জনাম, কিন্তু তাৰ পূৰ্বে আমি জনাইছো যে যিহেতু দেখিবলৈ পোৱা গৈছে বিভিন্ন ঠাইত এজাহাৰ দাখিল কৰিছে, ঠিক তেনেধৰণে বৰপেটাতো এজাহাৰ দাখিল কৰিছে, ধেমাজিত এজাহাৰ দাখিল কৰিছে, ৰাজ্যৰ বিভিন্ন প্ৰান্তত এতিয়া বিধায়কগৰাকী অৰ্থাৎ বিধায়ক শিলাদিত্য দেৱৰ বিৰুদ্ধে এজাহাৰ দাখিল কৰা হৈছে। আৰু তাৰোপৰি লগতে যিহেতু আমি কৈছোৱে যে বিভিন্নজনে প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে, গতিকে প্ৰথমতে আমি প্ৰতিক্ৰিয়াসমূহ দেখুৱাওঁ। শিলাদিত্যই ছৈয়দ আব্দুল মালিক সম্পৰ্কে যিটো তেওঁৰ অভিমত প্ৰকাশ কৰিছে এইটো অত্যন্ত দুৰ্ভাগ্যজনক আৰু অত্যন্ত অবাঞ্ছনীয়। এই অভিমতটোৱে তেওঁৰ এই বক্তব্যই তেওঁৰ হীনতা, দীনতা, অজ্ঞানতা এইবিলাক প্ৰকাশ কৰাৰ উপৰিও প্ৰকাশ কৰিছে যে তেওঁৰ এটা কুৎসিত মনোবৃত্তি আছে, যি মনোবৃত্তিৰে তেওঁ অসমৰ হিন্দু মুছলমানৰ মাজত নাইবা অসমীয়া বাঙালীৰ মাজত তেওঁ এটা সংঘাত হোৱাটো বিচাৰিছে। মই ভাবোঁ যে এইটো অত্যন্ত ভৰ্ৎসনাযোগ্য কাম আৰু সেইবাবে মই এই কাৰ্যক নিন্দা কৰিছোঁ, গৰিহণা দিছোঁ। মই আশা কৰিছোঁ যে অসম বিধানসভাৰ অধ্যক্ষই ব্যৱস্থা গ্ৰহণ কৰিব লাগে। মই বাঞ্ছা কৰিছোঁ যে বিজেপি চৰকাৰ আৰু বিজেপিৰ ঊৰ্ধ্বতন কৰ্তৃপক্ষয়ো এই বিষয়ত ব্যৱস্থা গ্ৰহণ কৰিব লাগে। ইফালে শিলাদিত্য দেৱক কঠোৰ সমালোচনা কৰিছে জ্যেষ্ঠ অধিবক্তা নেকিবুৰ জামানেও। নেকিবুৰ জামানে কি কৈছে সেয়া আগবঢ়াই লওক। আজি শিলাদিত্য দেৱে এইটো প্ৰথম নহয় সময়ে সময়ে ইমান বিতৰ্কিতমূলক আৰু প্ৰৰোচনামূলক বক্তব্য ৰাখিছে, বিভিন্ন সময়ত সমাজ বিভক্ত কৰাৰ বক্তব্য ৰাখিছে। কিন্তু এই মানে বক্তব্য ৰখাৰ পিছতো যিহেতু ভাৰতীয় জনতা পাৰ্টীৰ তেওঁলোকৰ দলেও হওক বা তাত বিধায়িনী দলৰ এজন সদস্যভাৱে বিধায়িনী দলৰ দলপতি মুখ্যমন্ত্ৰী হওক তেওঁৰ ওপৰত প্ৰকৃততে কোনো কাৰ্যব্যৱস্থা নোলোৱা আমি এইটো কথাই কথা প্ৰতীয়মান হৈছে যে তেওঁক প্ৰত্যক্ষভাৱে ভাৰতীয় জনতা পাৰ্টীৰ পূৰ্ণ সমৰ্থন আছে বা তেওঁলোকৰ নিৰ্দেশত এই ধৰণৰ বক্তব্য ৰাখিবলৈ সাহস পাইছে। ঠিক তেনেকৈ দলপতি অসমৰ মুখ্যমন্ত্ৰীয়েও কোনো কাৰ্যব্যৱস্থা নোলোৱাত প্ৰকৃততে আমি বিশ্বাস কৰিবলৈ বাধ্য হৈছোঁ যে দল আৰু চৰকাৰৰ সম্পূৰ্ণ সহযোগ থকাৰ বাবেই তেওঁ এই বক্তব্য ৰাখিবলৈ সাহস কৰিছে। আজি তাৎক্ষণিকভাৱে আচলতে শিলাদিত্য দেৱক আজি ছৈয়দ আব্দুল মালিকৰ নিচিনা এজন বৰেণ্য ব্যক্তিৰ বিৰুদ্ধে বক্তব্য ৰখাৰ পিছত প্ৰকৃততে তেওঁক লগে লগে গ্ৰেপ্তাৰ কৰিব লাগিছিল, দলৰ পৰা বহিষ্কাৰ কৰিব লাগিছিল। কিন্তু তাকে নকৰি এতিয়াও তেওঁলোকে মনে মনে থকাটো আচলতে বুজাইছে যে তেওঁলোকে প্ৰকৃত অৰ্থে এইটো তেওঁলোকৰ এটা মানে অন্তত গোপনে হ'লেও তেওঁলোকৰ এটা সমৰ্থন আছে। কিছুদিন আগতে আমি এটা অনুৰোধ কৰিছিলোঁ যে যেতিয়া ইয়াত জামাতি সম্পৰ্কত এটা বিতৰ্ক সূচনা হৈছিল সেই সময়তে এজন সংখ্যালঘু নেতা বিজেপিৰ ভিতৰত থকা তেওঁ বক্তব্য ৰাখিছিল যে মুছলিম অঞ্চলবিলাক নিষিদ্ধ কৰিব লাগে, মছজিদ আৰু মাদ্ৰাছাবিলাকত থানা তালাচী চলাব লাগে। আপোনালোকে নিশ্চয় শুনিছিল এনেধৰণৰ বক্তব্য এজন সংখ্যালঘু নেতা, নিজকে সংখ্যালঘু বুলি দাবী কৰা নেতা এজনৰ পৰা, কিন্তু তেতিয়াও কোনো ধৰণৰ কাৰ্যব্যৱস্থা নল'লে। সেইকাৰণে আজি
অসমত আমি যিমানে অসমীয়া হৈ থাকিবলৈ বিচাৰোঁ সিমানে কিন্তু শিলাদিত্য দেৱৰ নিচিনা বিজেপি কিছু নেতাৰ পৰা আমাৰ মাজত এটা যেন বিভাজন আনিবলৈ গৈ আছে এই ষড়যন্ত্ৰ চলিছে। গতিকে সবকা সাথ সবকা বিকাশৰ যি শ্লোগান নৰেন্দ্ৰ মোদীৰ আছে, সবকা বিশ্বাসৰ কথা যিটো শ্লোগানত আছে, সেই কথাখিনি যদি কাৰ্যক্ষেত্ৰত পৰিণত কৰিবলৈ মানুহ বিশ্বাস দিব পাৰে তেনেহ'লে শিলাদিত্য বা তেনেকুৱা দুই এজন নেতাই যিবিলাক বক্তব্যৰ কাৰণে আজি গোটেই অসমত এটা বিষাক্ত পৰিৱেশ সৃষ্টি হৈছে এই পৰিৱেশৰ পৰা পৰিত্ৰাণ পাবলৈ হ'লে তেনেধৰণৰ কাৰ্যব্যৱস্থা ল'ব লাগিব, তেতিয়াহে অসমত শান্তি সম্প্ৰীতি সমন্বয় আৰু তেতিয়া আমি ক'ব পাৰিম শংকৰ আজানৰ এখন বৃহত্তৰ বিজেপি নেতা শ্ৰী শিলাদিত্য দেৱে ৰাজহুৱা স্থানত অসমৰ এজন স্বনামধন্য অসমীয়া সাহিত্যিক তথা শিক্ষক প্ৰয়াত শ্বহীদ আব্দুল মালিক ডাঙৰীয়া সম্পৰ্কে যি কটু মন্তব্য কৰিছে তাক মই গৰিহণা দিছোঁ। অসম সাহিত্য সভাৰ প্ৰাক্তন সভাপতি শ্বহীদ আব্দুল মালিক ডাঙৰীয়াক ভাৰত চৰকাৰে প্ৰথমে পদ্মশ্ৰী আৰু পৰৱৰ্তী সময়ত পদ্মভূষণ সন্মানেৰে অলংকৃত কৰিছিল। অসমীয়া সাহিত্য আৰু সমাজ জীৱনৰ প্ৰতি শ্বহীদ আব্দুল মালিক ডাঙৰীয়াৰ অনবদ্য অৱদান আছে। তেখেতে ধন্য নৰণু ভাল নামেৰে মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ জীৱনৰ বিষয়ে এখন আপুৰুগীয়া গ্ৰন্থ সৃষ্টি কৰি গৈছে আৰু ৰূপকোঁৱৰ জ্যোতিপ্ৰসাদ আগৰৱালাৰ জীৱনৰ বিষয়ে ৰূপতীৰ্থৰ যাত্ৰী নামেৰে তেখেতে গ্ৰন্থ লিখি থৈ গৈছে। এনে এজন স্বনামধন্য ব্যক্তিক সাম্প্ৰদায়িক মেৰুকৰণৰ ৰাজনীতিৰ বাবে বিনা কাৰণতে শিলাদিত্যদেৱে বিতৰ্কত জড়িত কৰিবলৈ কৰা প্ৰচেষ্টা অতিকৈ নিন্দনীয় আৰু ইয়াৰ শাস্তিৰ যোগ্য। মই অনুজ্ঞা দিব বিচাৰিছোঁ যে কিছুদিন পূৰ্বে পশ্চিমবংগৰ গাৰ্গ চেটাৰ্জী নামৰ এজন লোকে আমাৰ চাউলুং চুকাফাৰ বিৰুদ্ধে অপমানসূচক মন্তব্য কৰিছিল আৰু তেতিয়া অসমৰ মুখ্যমন্ত্ৰী শ্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়ে ৰাজহুৱাকৈ দোষী ব্যক্তিজনৰ বিৰুদ্ধে অসম চৰকাৰে ব্যৱস্থা ল'ব বুলি কৈছিল, কিন্তু সেই আশ্বাস এতিয়াও ফুটুকাৰ ফেন হৈ আছে। আৰু এনেধৰণে এতিয়া প্ৰতিক্ৰিয়া ব্যক্ত কৰা দেখিবলৈ পোৱা গৈছে, অৰ্থাৎ দেখিবলৈ পোৱা গৈছে যে ৰাজ্যজুৰি এতিয়া প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। সমান্তৰালভাৱে যিহেতু আমি জনাই গৈছোঁ যে বিভিন্নজনে প্ৰতিক্ৰিয়া ব্যক্ত কৰাৰ উপৰিও এজাহাৰো দাখিল কৰিছে, গোচৰ ধৰা হৈছে, কিন্তু প্ৰশ্ন উঠিছে যে বিধায়কগৰাকীয়ে অৰ্থাৎ বিতৰ্কিত বিধায়কগৰাকীয়ে এনেধৰণে কিয় তেওঁ ফেচবুক পোষ্ট দিছিল, কিয় তেওঁ পুনৰ এবাৰ বিতৰ্কৰ মাজত সোমাই পৰিছে, কিয় তাৰ পাছতে যি সময়ছোৱাত তেখেতে এই এজাহাৰ দাখিল কৰাৰ পাছত বা বিভিন্নজনে প্ৰতিক্ৰিয়া ব্যক্ত কৰাৰ পাছত এটা অন্য এটা ফেচবুক পোষ্ট দিছে, আমি সেই ফেচবুক পোষ্টটো জনাম। তেওঁ সেই ফেচবুক পোষ্টটো যিহেতু বাৰম্বাৰ কোৱা হৈছে যে তেওঁ ক্ষমা খুজিব লাগে, গতিকে তাৰ পাছত এটা অন্য এটা ফেচবুক পোষ্ট আছে আৰু তাত দিয়া হৈছে শ্বহীদ আব্দুল মালিক অসমৰ এজন প্ৰখ্যাত কথাশিল্পী, অসম সাহিত্য সভাৰ প্ৰাক্তন সভাপতি, ৰাজ্যসভাৰ প্ৰাক্তন সাংসদ হিচাপেও তেওঁ আছিল পৰিচিত, অসমবাসীৰ দৃষ্টিত এজন শ্ৰদ্ধেয় পুৰুষ মালিক ডাঙৰীয়া। মালিক চাহাবৰ আমি অসমীয়া নামৰ দীঘল কবিতাটো পঢ়ি আন বহুতৰ দৰে মোৰ মনতো কেতবোৰ চিন্তা ভাৱনাৰ উদ্ৰেক হৈ আহিছে, সেয়া সত্য, অৰ্থাৎ তেওঁ যিখিনি কথা অনুভৱ কৰিছিল সেয়া সত্য বুলি তেওঁ জনাইছে, অনুভৱৰ উপৰিও তেওঁ কিন্তু প্ৰকাশো কৰিছিল। আৰু সেইবাবে মই মালিক চাহাব সন্দৰ্ভত শেহতীয়াকৈ কৰা এক মন্তব্যক লৈ কোনোৱে বিতৰ্কৰ অৱকাশ বিচাৰি পাইছে, অৰ্থাৎ তেওঁ বিতৰ্কৰ কথাটোৰ ক্ষেত্ৰত তেওঁ ইতিমধ্যে জনাইছে যে অৱকাশহে বিচাৰি পাইছে আৰু সেয়েলৈ মই একো ক'ব খোজা নাই। নাও বুৰিলেও টিঙৰ পৰা ননমা বিতৰ্কিত বিধায়ক শিলাদিত্য দেৱে এই কথা প্ৰকাশ কৰিছে। মাত্ৰ এটা কথাকে কওঁ, যদি মোৰ এই বক্তব্যই কাৰোবাক কষ্ট দিছে তেন্তে তাৰ বাবে দুখ প্ৰকাশ কৰিছোঁ, কাকো দুখ দিয়াৰ উদ্দেশ্য নাছিল মোৰ। বিষয়টো ইয়াতে ইতি পেলাবলৈ সংশ্লিষ্টসকলক আহ্বান জনালোঁ, অৰ্থাৎ যিটো বিষয় লৈ বিতৰ্কৰ সৃষ্টি হৈছে, যিটো বিষয় লৈ যথেষ্ট প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে, ঠায়ে ঠায়ে গোচৰ ৰুজু কৰা হৈছে, এজাহাৰ দাখিল কৰা হৈছে, সেই বিতৰ্কটো বিতৰ্কিত বিধায়ক শিলাদিত্য দেৱে ইতি পেলাবলৈ আহ্বানহে জনাইছে মাথো। গতিকে এনেধৰণে তেওঁ এই এটা শেহতীয়া পোষ্ট দি তেওঁ ঠিক পোনপটীয়াকৈ বা প্ৰত্যক্ষভাৱে ক্ষমা খোজা নাই, কিন্তু তেওঁ এই কথাটো ইতিমধ্যে জনাইছে যে দল বা চৰকাৰৰ লগত তেওঁৰ কোনো ধৰণৰ এই তেওঁৰ যিটো অনুভৱ সেই অনুভৱৰ কোনো সম্পৰ্ক নাই। গতিকে এনেধৰণে তেওঁ শেহতীয়া এটা পোষ্ট দিছে, কিন্তু আমি পুনৰ কৈছোঁ যে যি ধৰণে তেওঁ মন্তব্য প্ৰকাশ কৰিছিল, যি ধৰণে প্ৰথমতে এটা ফেচবুক পোষ্ট দিছিল যাক লৈ এতিয়া প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে, বিভিন্নজনে প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে, তাৰ পাছতে এজাহাৰ দাখিল কৰা হৈছে আৰু পৰৱৰ্তী সময়ত এই নতুন পোষ্টটো ইতিমধ্যে তেওঁ দিছে য'ত তেওঁ পোনপটীয়াকৈ নহয় কিন্তু তেওঁ ক্ষমা খুজিছে। খবৰ আৰু আছে, আমি অব্যাহত ৰাখিম, কিন্তু সময় এটি বিৰতি।
প্ৰথম বিৰতিৰ পাছত অসমৰ ভূমিত অৰুণাচল চৰকাৰৰ দখল লক্ষীমপুৰত ৰঙা সংৰক্ষিত বনাঞ্চলৰ মাজেৰে অৰুণাচল চৰকাৰৰ প্ৰশাসনে নিৰ্মাণ কৰিছে এটা পথ অৰুণাচলৰ দুইমুখৰ পৰা কিমিনলৈকে নিৰ্মাণ কৰি থকা প্ৰায় 25 কিলোমিটাৰ দৈৰ্ঘৰ পথটোৰ অধিকাংশ নিৰ্মাণ কৰিছে অসমৰ ভূমিত অৰুণাচল চৰকাৰ প্ৰশাসনৰ নিৰ্মাণ কাৰ্যত বাধা দিবলৈ যোৱাত ভাবুকি দি খেদি পঠিয়ালে অসমৰ বন কৰ্মীক অৰুণাচল আৰক্ষী প্ৰশাসন তথা অৰুণাচলী ৰাইজে হাতে হাতে বন্দুক দালৈ ভয় ভাবুকিৰে খেদি পঠিয়াই অসমৰ বন কৰ্মীৰ দলটোক মাৰ্চ মাহৰ পৰা অসমৰ সংৰক্ষিত বনাঞ্চলৰ মাজেৰে পথ নিৰ্মাণৰ কাম আৰম্ভ কৰিছে অৰুণাচল চৰকাৰ প্ৰশাসনে কিন্তু 5 মাহ অতিক্ৰমৰ পিছতো অৰুণাচলৰ এই কাৰ্যত বাধা দিব পৰা নাই লক্ষীমপুৰ জিলা প্ৰশাসন তথা অসম চৰকাৰে অৰুণাচল চৰকাৰ প্ৰশাসনৰ মনোভাৱ কেনেকুৱা তেওঁলোকে আগ্ৰাসী মনোভাৱ এটা লয় তেওঁলোকেতো সদায় সেই মনোভাৱেই লৈ থাকে আমাৰ কাৰণ কেলে অসম ফৰেষ্টক মানে সিমান এটা গুৰুত্ব নিদিয়ে আমি বন বিভাগৰ তৰফৰ পৰা আমি যিমানখিনি পাৰোঁ চেষ্টা কৰিছোঁ বন্ধও কৰা হয় কিন্তু ইহঁতে ৰাতি 3টা আৰু আবেলি 4টা এনেকুৱাৰ পৰা আৰম্ভ কৰা কামবিলাক তেতিয়া আমি অলপ ষ্টাফৰ অভাৱৰ কাৰণে আমি মানে এনেকুৱা টাইমত আমি প্ৰডাকশ্যন দিবলৈ অসুবিধা হয় অসমৰ চৰকাৰ অসম চৰকাৰ যি বন বিভাগ আছে তেওঁলোকৰ ফালৰ পৰা কেনেকুৱা ধৰণৰ সঁহাৰি পাইছে এই ক্ষেত্ৰত অৱগত কৰিছেনে আপোনালোকে এই বিষয়ে আমি অৱগত কৰিছিলোঁ ৰাস্তাটো প্ৰায় লকডাউনৰ আগত বন্ধ কৰি থোৱা হৈছিলে কিন্তু লকডাউন খোলাৰ পাছত প্ৰায় এমাহ দুমাহ পাছত ইহঁতে সন্ধিয়াৰ সময় সুযোগ লৈ পথটো নিৰ্মাণ কৰি থাকে আৰু এই বিষয়ে অৱগত কৰাৰ লগে লগে আমাৰ বন বিভাগৰ উচ্চপদস্থ আৰু পুলিচ প্ৰশাসন উপস্থিত হৈ তদন্ত কৰি গৈছে সঞ্জীৱ লাহন আছে ফোনযোগে সংযুক্ত হৈ সঞ্জীৱ লাহন যিহেতু আপুনি সেই স্থানলৈ গৈছিলে গতিকে তাত কি দেখা পাইছে যিটো পথ নিৰ্মাণৰ কথা কৈ আছোঁ যে অৰুণাচলে এটা পথ নিৰ্মাণ কৰিছে যাকে লৈ বিতৰ্কৰ সৃষ্টি হৈছে যিহেতু অসমৰ ভূমি গতিকে তেনে পৰিপ্ৰেক্ষিতত আপুনি কি দেখিছিলে প্ৰথমতে আমি সেয়া জানি লওঁ মই যি যেতিয়া নেকি সেই স্থানত উপস্থিত হৈছিলোঁ আৰু তেতিয়া দেখিবলৈ পাইছিলোঁ যে অসমৰ পৰা সাধাৰণ নাগৰিক আৰু বন কৰ্মীসকল সেই নিৰ্মাণস্থলীলৈ গৈছিল আৰু যোৱাৰ পিছতে অসমৰ পৰা যিসকল লোক গৈছিলে তেওঁলোকৰ হাতত কিন্তু মৰণাস্ত্ৰ নাছিল বন্দুক বাৰু ইত্যাদি নাছিল আৰু যেতিয়া গৈ অসমৰ পৰা যি বন কৰ্মী তেওঁলোক উপস্থিত হৈছিল বা সাধাৰণ নাগৰিক উপস্থিত হৈছিল তেতিয়াই অৰুণাচলৰ পৰা অস্ত্ৰধাৰী যিসকল তেওঁলোকৰ আৰক্ষী পোচাকধাৰী কিছুমান লোক আৰু সাধাৰণ লোক নামি আহিছিলে আৰু অসমৰ লোকসকলক গুলিয়াই মৰাৰ ভাবুকি দিছিলে আৰু ততালিকে প্ৰাণৰ মমতাত তেওঁলোকে আঁতৰি আহিবলৈ বাধ্য হৈছিলে তাৰপৰা এটা কথা মই পুনৰ কওঁ যে কেৱল এয়াই নহয় লখিমপুৰ জিলাৰ বিভিন্ন স্থানত যে নাৰায়ণপুৰ বিহপুৰীয়া আৰু উত্তৰ লখিমপুৰ চক্ৰৰ অধীনস্থ যি অসম অৰুণাচল সীমান্তৱৰ্তী এলেকা আছে তাত দীৰ্ঘদিনৰ পৰা অৰুণাচলৰ বেদখল চলি আছে অৰুণাচলৰ আগ্ৰাসন চলি আছে গোটেইখিনি দেখিও লখিমপুৰ জিলা প্ৰশাসনে উপযুক্ত ব্যৱস্থা নোলোৱাৰ কাৰণে দিনক দিনে অৰুণাচলৰ আগ্ৰাসন বৃদ্ধি পাই গৈ আছে আৰু তাৰ ফলত অসমৰ যিখন মেপ তাৰ চেহেৰা প্ৰতি মিনিটত সলনি হৈ গৈ আছে বুলি ক'ব লাগিব আৰু পাপৰি আৰু উল্লেখযোগ্য বিষয়ে আৰু এটা ক'ব লাগিব যিখন চৰকাৰ যিজন মুখ্যমন্ত্ৰী এনেধৰণৰ একে ঘটনাই সংঘটিত হৈছিলে অনুৰূপ ঘটনা গতিকে লখিমপুৰত এনেকুৱা অনুৰূপ ঘটনা প্ৰায় সংঘটিত হৈ থাকে দেখিবলৈ পোৱা যায় যে এনেধৰণে অসমৰ ভূমিত পথ নিৰ্মাণ কৰা বা অন্যান্য ক্ষেত্ৰত যেনেধৰণে দখল কৰিছে সেয়া দেখিবলৈ পোৱা গৈছে গতিকে লখিমপুৰ প্ৰশাসনে এই ক্ষেত্ৰত সক্ৰিয় ভূমিকা পালন নকৰে নেকি মুঠেই কৰা নাই পাপৰি মই পুনৰ কম যে লখিমপুৰ জিলা প্ৰশাসন তথা লখিমপুৰ যিজন উপায়ুক্ত বৰ্তমান তেখেতে মুঠেই সক্ৰিয় ভূমিকা পালন নকৰে অৰুণাচল আৰু অসমৰ যেতিয়া সেই ইস্যুটো উৎপন্ন হয় তেতিয়াই সেই বিধায়কজনে ক্ষমা কৰিব উপায়ুক্তজনে দায় কৰা মন্তব্য দিবলৈ যত্ন কৰে বা তেওঁ অন্য কাম অজুৱা দেখুৱাই আঁতৰি ফুৰে আৰু যদি জিলা উপায়ুক্তজনে ইচ্ছা কৰিলেহেঁতেন তেতিয়াহ'লে অসমৰ যি বিবাদমান ভূমি বা অসমলৈ অৰুণাচল আগবাঢ়ি অহা যি অংশ ভূমি সেই অংশ অসমৰ মেপত বা অসমৰ ভূমিখণ্ডত পুনৰ অন্তৰ্ভুক্ত কৰাৰ সম্পূৰ্ণ সুবিধা আছিল বা কৰিব পাৰে সেয়া নকৰি কিন্তু যিজন উপায়ুক্ত আছে তেখেতে সম্পূৰ্ণ দায় কৰা ভূমিকা পালন কৰে যাৰ কাৰণে নেকি অসমৰ বিভিন্ন স্থানত অৰুণাচলৰ আগ্ৰাসন চলি আছে আৰু মই বিশেষতঃ ক'বলৈ আপোনাক ক'ব পাৰিম যে লখিমপুৰ জিলাৰ ভিতৰতে 3টা স্থানত বিহপুৰীয়া ৰাজচক্ৰ অধীনস্থ গৰুবন্ধা উত্তৰ লখিমপুৰ ৰাজচক্ৰ অধীনস্থ ৰঙা সংৰক্ষিত বনাঞ্চল আৰু কাকৈ আৰু তাৰ উপৰিও নাৰায়ণপুৰ ৰাজচক্ৰ অধীনস্থ হেৰিয়াৰ বান্দৰদেৱাৰ একাংশত অৰুণাচলৰ সম্পূৰ্ণ বেদখল চলি আছে আৰু সেয়া কিন্তু নীৰৱ দৰ্শক হৈ চাই থাকিবলগীয়া হৈছে আমাৰ অসমৰ ৰাইজে আৰু সেই ৰাইজসকলে বিশ্বাস কৰে যে দাঁতিকাষৰীয়া যিসকল লোক আছে তেওঁলোকো নিৰাপদ নহয় অৰুণাচলৰ পৰা নামি অহা যিসকল অস্ত্ৰধাৰী সাধাৰণ লোক আছে
তেওঁলোকে অসমৰ লোকসকলক বহু ক্ষেত্ৰত বহু বহুবাৰ ভাবুকি প্ৰদান কৰিছে, কেতিয়াবা গুলিয়াগুলিৰ দৰে ঘটনাও সংঘটিত হৈছে। ইয়াৰ পিছতো কিন্তু অসমৰ প্ৰশাসনে চৰকাৰে কোনো ধৰণৰ যাৱতীয় ব্যৱস্থা গ্ৰহণ কৰা নাই। আৰু বাপৰি এই ক্ষেত্ৰত আমি ক'ব লাগিব যে অসমৰ ভূমিখণ্ডত এতিয়ালৈকে অৰুণাচল চৰকাৰ প্ৰশাসনে চিকিৎসালয়, বিদ্যালয়, পানী যোগান আঁচনি বা বিভিন্ন ধৰণৰ তেওঁলোকৰ কাম কাজ, চৰকাৰী কাম কাজ কৰি আছে, সেইসমূহ বাধা দিবলৈ কিন্তু এতিয়ালৈকে অসমৰ চৰকাৰ বা অসমৰ প্ৰশাসন তথা লখিমপুৰ জিলা প্ৰশাসন সক্ষম হোৱা নাই। সঞ্জীৱ, দেখিবলৈ পোৱা গৈছে এফালে অৰুণাচলৰ আগ্ৰাসন, এফালে নাগালেণ্ডৰ আগ্ৰাসন, এফালে মেঘালয়ৰ আগ্ৰাসন। গতিকে এই ক্ষেত্ৰত যিমানখিনি গুৰুত্ব সহকাৰে বিষয়টো ল'ব লাগিছিল সিমান গুৰুত্ব সহকাৰে কিন্তু লোৱা নহ'ল। হয়, আপুনি একেবাৰে সঁচা কথা কৈছে পাপৰি। এটা কথা মই পুনৰ ক'ম যে যিখন চৰকাৰে, যিজন মুখ্যমন্ত্ৰীয়ে জাতি মাটি ৰক্ষাৰ পণ লৈ গাদীত বহিছিলে, সেইজন মুখ্যমন্ত্ৰী আজি অসমৰ ভূমিখণ্ড ৰক্ষা কৰাৰ ক্ষেত্ৰত চূড়ান্তৰূপে ব্যৰ্থ হৈছে। অসমৰ হয় অসমৰ যি ভূমিখণ্ড দিনক দিনে চৌপাশৰ পৰা চাপি আহি আছে, সংকুচিত হৈ আহি আছে বুলি ক'ব লাগিব। বিভিন্ন সুবিধা পাতি চক্ৰই বহু ক্ষেত্ৰত অসমৰ ভূমিখণ্ড, সাৰুৱা ভূমিখণ্ড বা সমতল ভূমিখণ্ডৰ প্ৰতি লোলুপ দৃষ্টি দিয়ে আৰু সেইমতে অধিগ্ৰহণ কৰে। আৰু ইতিমধ্যে সকলোৱে গম পাইছে যে নেফা চুক্তি যেতিয়া হৈছিল, তেতিয়া অসম অৰুণাচল বিভাজনৰ সময়ত যি সীমান্ত নিৰ্ধাৰণ কৰা হৈছিল গৱৰ্ণৰ পাহাৰ, সেই গৱৰ্ণৰ পাহাৰৰ পৰা অন্তত লখিমপুৰ জিলাতে বহু হেক্টৰ মাটি অসমৰ দিশে সোমাই আহি তেওঁলোক অৰুণাচলী লোকসকলে বৃহৎ বৃহৎ চাহ বাগান পাতিলে, চাহ ফেক্টৰী পাতিলে। মুঠৰ ওপৰত আগ্ৰাসন চলি আছে সঞ্জীৱ লাহন, কিন্তু চকু মুদা কুলিৰ ভাও ধৰিছে এতিয়া লখিমপুৰ প্ৰশাসনে। ধন্যবাদ সঞ্জীৱ লাহন। আমি পৰৱৰ্তী বাতৰিৰ মাজলৈ আহিছোঁ, পৰৱৰ্তী খবৰৰ মাজলৈ আহিছোঁ। বৰপেটা মেডিকেল কলেজ হাস্পাতালত তেজৰ ক'লা বেহা, তেজ ব্যৱসায়ী চক্ৰৰ কবলত পৰি প্ৰাণ গ'ল বৰপেটাৰ ঘোঁৰামাৰী হাতীৰ এজন যুৱকৰ। এমাহৰ ভিতৰতে কেইবাবাৰো ৰক্ত সংগ্ৰহ কৰাৰ ফলত মৃত্যু হয় যুৱকজনৰ। চৰকাৰী হাস্পাতালত ৰঙা তেজৰ ক'লা বেহা, বৰপেটা মেডিকেল কলেজ হাস্পাতালৰ ব্লাড বেংকত চলিছে তেজৰ ব্যৱসায়। এই বেহাৰ আঁৰত হাস্পাতালৰ কৰ্মচাৰী শফিউল হুছেইন জড়িত থকাৰ অভিযোগ ৰাইজৰ। শেহতীয়াভাৱে তেজ ব্যৱসায়ী চক্ৰৰ কবলত পৰি বৰপেটা চহৰৰ ঘোঁৰামৰা হাতীৰ এজন যুৱকৰ মৃত্যু হোৱাৰ পিছতেই তেজ ব্যৱসায়ী চক্ৰটোৰ বিৰুদ্ধে সৰব হৈ পৰিছে স্থানীয় ৰাইজ। অলপতে মৃত্যু ঘটিছিল ঘোঁৰামৰা হাতীৰ সত্যজিৎ দাস নামৰ এজন যুৱকৰ। সত্যজিতৰ মৃত্যুত চকুৰে ঘোৰ অন্ধকাৰ দেখা পত্নীয়ে আনিছে ভয়ংকৰ তথ্য। সত্যজিতৰ পত্নীৰ মতে এমাহৰ ভিতৰতে কেইবাবাৰো ৰক্ত সংগ্ৰহ কৰিছিল হাস্পতালৰ তেজৰ দালালে। শৰীৰত তেজৰ পৰিমাণ কমি যোৱা বুলি জনাৰ পিছতো তেজৰ দালাল চিন্ময় দাসৰ হেঁচাত ব্লাড বেংকৰ কৰ্মচাৰীয়ে সংগ্ৰহ কৰিছিল সত্যজিতৰ ৰক্ত। চিন্ময় দাস আৰু আৰু ইয়াৰ নাম ছবিগুলি আৰু ধন বুলি একজন ল'ৰা, সেইজন ল'ৰাই লৈ যায় কিনে তেজ দি থাকে, আমিতো গম নাপাওঁ। হাজবেণ্ডে তেজ দি দিয়ে ঢুকাই গ'ল, তেজটো তাহোঁ দুই নম্বৰ কৰি সেই ল'ৰাজনে কয় বোলে আমাৰ এটা ছিৰিয়াছ কেছ আছে বোলে। ইতেনে মই শুনি আছোঁ ছিৰিয়াছ কেছ আছে, এটা আমাৰ তেজ লাগে, তেজৰ পৰীক্ষা নকৰি থাপৰে থাপৰে তেজ দিছে, তেজ নহয় হৈ গৈছে গাত। ৰাইজৰ অভিযোগ, বৰপেটা চহৰৰ ঘোঁৰামৰা হাতীৰ একাংশ কম বয়সীয়া যুৱকক টাৰ্গেট কৰি তেজৰ ব্যৱসায় চলাই আহিছিল চিন্ময় দাসে। মূলতঃ তেজ ব্যৱসায় চক্ৰটোৰ দালাল চিন্ময় দাসে কোনো লোক বা গৰ্ভৱতী মহিলাক তেজৰ প্ৰয়োজন বুলি কৈ বৰপেটা মেডিকেল কলেজ হাস্পতাললৈ ফুচুলাই নিয়ে কিছুমান কম বয়সীয়া যুৱকক। সত্যজিৎ দাসৰ অকাল মৃত্যুৰ পিছতে এটা এটাকৈ ওলাই আছে চিন্ময় দাস আৰু বৰপেটা মেডিকেল কলেজ হাস্পতালৰ ব্লাড বেংকৰ কৰ্মচাৰীৰ বলি হোৱা যুৱকসকলৰ কাহিনী। এই ঘটনাৰ পিছতেই ক্ষোভিত ৰাইজে দালাল চিন্ময় দাসৰ বিৰুদ্ধে বৰপেটা সদৰ থানাত ৰুজু কৰিছে গোচৰ। এথেন আমি বিচাৰোঁ এই কুচক্ৰটো যাতে হেৰি হয়, নিপাত হয়, ধ্বংস হয়, মানে উপযুক্ত মানে একদম শাস্তিৰ প্ৰমাণৰ সন্মুখীন হয়। ইয়াৰ যদি পিছত যদি কোনোবা যদি হাতো আছে দীঘল মানুহ বা যিকোনো হেৰি হওক তেওঁলোককো মানে। বৰপেটা মেডিকেল কলেজ হাস্পতালৰ ব্লাড বেংকৰ কৰ্মচাৰী তেজৰ ব্যৱসায়ত জড়িতৰ গুৰুতৰ অভিযোগ উঠাৰ পিছতেই তদন্তৰ নিৰ্দেশ দিছে বৰপেটা মেডিকেল কলেজ হাস্পতাল কৰ্তৃপক্ষই। অভিযোগটো উঠিছে আজি, মই নিজেও চাই আছোঁ প্ৰায় একমাহমানৰ পৰা, তেনেকুৱা অলপমান হেৰি সন্দেহ প্ৰকাশ কৰি আমি এনকোৱাৰী পাতিছোঁ। তাৰমানে পাতি পেলাই আমি যিসকল মানুহৰ নাম উল্লেখ আছে তাতে তেওঁলোকৰ নামখিনি আমি উলিয়াম, উলিয়াই পেলাই এড্ৰেছ কি এটা আমি কণ্টেক্ট ট্ৰেচিং উলিয়াই পেলাই আমি এটা এনকোৱাৰী ভালকৈ কৰিম। কোন এমপ্লয়ী বা কোনোবা যদি জড়িত আছে আমি খুব কাৰাকৈ আমি শাস্তি ব্যৱস্থা কৰিম।
বৰপেটাৰ পৰা কেমেৰা পাৰ্চন অন্ন তালুকদাৰৰ সৈতে নিৰঞ্জন দাসৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট। ফোনযোগে সংযুক্ত হৈছোঁ আমাৰ সাংবাদিক নিৰঞ্জন দাসৰ সৈতে। নিৰঞ্জন দাস, সবিশেষ ইতিমধ্যে এই প্ৰতিবেদনযোগে সকলোৱে জানিব পাৰিছে, গতিকে এই ক্ষেত্ৰত বৰ্তমান প্ৰশাসনৰ ভূমিকা কি বা অভিযোগ উত্থাপন কৰাৰ পাছত কেনেধৰণে প্ৰতিক্ৰিয়া ব্যক্ত হৈছে সকলো সামৰি আমি আপোনাৰ পৰা জানিব বিচাৰোঁ। হয় বাপৰি, অভিযোগ উঠাৰ পিছতে আজি বৰপেটা আৰক্ষীয়ে চিন্ময় দাস যিজন দালাল আছিল, লেঙা বুলি কোৱা হয়, তেওঁ ঘোঁৰামৰাহাটীৰ নিজ ঘৰৰ পৰাই আজি তেওঁক আটক কৰি লৈ আহে আৰু তেওঁৰ ইতিমধ্যে তেওঁৰ তদন্ত অব্যাহত ৰাখিছে বৰপেটা আৰক্ষীয়ে। আনহাতে মেডিকেল কৰ্তৃপক্ষয়ো এখন তদন্ত কমিটি গঠন কৰিছে, চাৰিজনীয়া তদন্ত কমিটি গঠন কৰিছে, ডক্টৰ এম কে ঠাকুৰ, উপ অধীক্ষক ডাক্তৰ তিলক পাঠক, ডাক্তৰ হৰিকাদিত্য দাস আৰু ডাক্তৰ ৰক্তিম বৰগোহাঁই, এই চাৰিজন ডাক্তৰক লৈ এখন তদন্ত কমিটি গঠন কৰিছে যাতে এই যিটো অভিযোগ উত্থাপিত হৈছে, যিজন কৰ্মচাৰী আচলতে লেবৰেটৰী এছিষ্টেণ্ট বুলি জানিব পাৰিছোঁ শফিউল হুছেইন, তেওঁৰ বিষয়ে যিটো বা তেওঁৰ বিৰুদ্ধে যিটো অভিযোগ উঠিছে যে তেওঁৰ সহযোগতে ব্লাড বেংকত আচলতে ব্লাড লোৱা হয় এই এই ল'ৰাবিলাকৰ, আৰু বিশেষকৈ দেখা গৈছে যে চিন্ময় দাস, যি চিন্ময় দাস, তেওঁ এই যিবিলাক, অৰ্থাৎ নিৰঞ্জন দাস, এই যিটো প্ৰসংগ উত্থাপন হৈছে যে তেজৰ খোলা বেহা চলি আছে বা এজন লোকে চিন্ময় দাস নামৰ লোকজনে ফুচলাই আনে, যিসকল ডেকা যুৱক তেওঁলোকক ফুচলাই আনে, গতিকে এই প্ৰসংগ কিমান সত্য আৰু সঁচাকৈ সেইসকল যুৱকে তেনেধৰণে তেজ দি আছিলে নে ইমান দিনে? হয় নিশ্চয়কৈ, এই কথাটো আগৰ পৰাই এটা অভিযোগ উত্থাপিত হৈ আছে যে বৰপেটা ব্লাড বেংকত তেজৰ ব্যৱসায় চলে, কিন্তু এই সত্যটো মানে প্ৰকাশ পোৱা নাছিল, ভালদৰে প্ৰকাশ পোৱা নাছিল, কিন্তু যেতিয়া এই সত্যজিৎ দাসৰ মৃত্যু হ'ল, মৃত্যু হোৱাৰ লগে লগে তাৰে আশে পাশে যিকেইজন ল'ৰা আছিল তাৰ সেই ডেকা ল'ৰাবিলাকে আমাক অভিযোগ কৰিছে যে আমাৰ আগত সাক্ষাৎকাৰো দিছে যে তেওঁলোকে চিন্ময় দাস নামৰ যিজন ল'ৰা আছিল সেই ল'ৰাজনে প্ৰথমতে তেওঁলোকক কয় যে এজন ৰোগী চিৰিয়াছ অৱস্থাত আছে, গতিকে তেজ দিব লাগে বা কোনোবা গৰ্ভৱতী মহিলাক তেজ দিব লাগে, এনেকৈ প্ৰথমতে তেওঁলোকক কুচলাই লৈ যায়, লৈ যায় পিছত তেওঁলোকে জনোৱা মতে তেওঁলোকে যেতিয়া নিৰঞ্জন দাস, ধন্যবাদ জনাইছো, কিন্তু ইতিমধ্যে অতি তৎপৰতাৰে আৰক্ষীয়ে ভূমিকা গ্ৰহণ কৰিছে আৰু হস্পিটেলতো এখন তদন্ত কমিটি গঠন কৰি দিয়া হৈছে, ধন্যবাদ জনাইছো নিৰঞ্জন। আৰু ইয়াৰে সৈতে দ্য প্ৰাইম টাইম শ্ব'ৰ পৰা বিদায় লৈছো, নমস্কাৰ।